নান্দনিক দৃশ্য চাই মোৰ মন অতিকে ব্যাকুল কোকিলৰ সুমধুৰ কণ্ঠস্বৰে মন প্ৰাণ ভৰি নিব খুজিছে আৰু এই বনৰীয়া ফুলবিলাকে হালি জালি মনৰ ভাৱ কৰিছে প্ৰভু হে ভগৱান তোমাৰ কি অপূৰ্ব সৃষ্টি তোমাৰ কি অপূৰ্ব সৃষ্টি প্ৰভু জননী স্বরূপায়ে জনকী মাতৃক কোৱা নাই কাহানিও মিছা কথা মই কৰা নাই কদাপিতো মিছা অভিনয় কিন্তু আজি হে ভগৱান কিবা দৰে প্ৰকাশ কৰোঁ আজি মাতৃৰ আগত সেই নিদাৰুণ সত্য দেৱী জানকী লক্ষ্মণ ঠাকুৰ লক্ষ্মণৰ সেৱা গ্ৰহণ কৰিব উঠা লক্ষ্মণ চোৱাচোন কেনেনো সুন্দৰ আমাৰ এই ৰাজপৱন নালাগেনে মনত আনন্দ ইয়াত বিচৰণ কৰি হয় দেৱী সঁচাকৈ সুন্দৰে আমাৰ ৰাজ উপবন কিন্তু দেৱী ইয়াতকৈ সুন্দৰ বাল্মীকিৰ পুণ্য তপোবন লক্ষ্মণ হঠাৎ ক'লা তুমি বাল্মীকিৰ তপোবনৰ কথা নবুজিলো লক্ষ্মণ দেৱী দাদাই আদেশ কৰিছে তোমাক বাল্মীকিৰ পুণ্য তপোবন দৰ্শন কৰিবৰ হেতু ক'লা লক্ষ্মণ দাদাই আদেশ কৰিছে বাল্মীকিৰ তপোবন দৰ্শনৰ হেতু হয় দেৱী জানা লক্ষ্মণ আজি মোৰ বাও চকু লৰিছিল সঘনে ভাবিছিলো এয়া কিবা অমংগলৰ চিন কিন্তু লক্ষ্মণ এতিয়াহে আশ্বস্ত হলো মই ভবাই নাছিলো মোৰ জীৱনলৈ যে অনাকাংক্ষিতভাৱে এনে সৌভাগ্য আহিব এদিন তেন্তে দেৱী ব'লা এবে যাওঁ আমি বাল্মীকিৰ পুণ্য তপোবন দৰ্শন কৰিবৰ হেতু ব'লা
আগেৰে আহিছে ধীৰেৰে নামি লাস্য ভংগীমাৰে এধানি স্ফটিকৰ নিৰ্মল ধাৰা সেয়াই নেকি তব হাতত তিনি তাৰে চিৰ সেয়াই নেকি মহৰ্ষি বাল্মীকিৰ পুণ্য তপোবন হয় দেৱী সেয়াই মহৰ্ষি বাল্মীকিৰ পুণ্য তপোবন বিৰাজ কৰিছে যত চিৰ সুখ শান্তি স্বৰ্গতকৈ অধিক লক্ষ্মণ কি হৈছে তোমাৰ প্ৰণিমাৰ চন্দ্ৰহেন মুখনি কিয় দেখুৱা যে আউসীৰ দৰে কিয় দেখুৱা যে তোমাৰ চকুত লুটকৰ ক্ষুদ্ৰকণা নাই দেৱী মোৰ একো হোৱা নাই দেৱী মোৰ একো হোৱা নাই নহয় লক্ষ্মণ মিছা নামাতিবা মোক কিয় তোমাৰ আজি হেনুৱা অৱস্থা দেখিলেই লুটক তোমাৰ চকুত নোৱাৰো যে স্থিৰ হৈ থাকিব কোৱা লক্ষ্মণ কি হৈছে তোমাৰ লক্ষ্মণ হে চন্দ্ৰ সূৰ্যাদি নক্ষত্ৰ মণ্ডল কি তৰে চাই আছা এনে নিদাৰুণ দৃশ্য হে ব্ৰজপাণী ব্ৰজৰ আঘাতে লক্ষ্মণক শেষ কৰি দিয়া নাই কিয় হে দেৱী জগধাত্ৰী চিৰপূজ্য জগতৰ সতীত্বৰ জীৱন্ত প্ৰতিমা অযোধ্যা নাথৰ আদেশ সূৰ্যবংশী ৰঘুকুল আজি নিষ্কলংক কৰিবৰ হেতু মংগল সাধিবৰ হেতু প্ৰজামণ্ডলীৰ এৰি যাব লাগে আজি অৰণ্যৰ মাজত এৰি যাব লাগে আজি অৰণ্যৰ মাজত কিন্তু কাক লক্ষ্মণ মাতৃস্বৰূপা মোৰ আৰাধ্য দেৱী কোৱা লক্ষ্মণ কোৱা কাক এৰি যাব লাগে অৰণ্যৰ মাজত দেৱী তোমাক দেৱী তোমাক বসুমতী তুমি এতিয়াও স্থিৰ হৈ আছা এয়াই আছে তোমাৰ মনৰ ইচ্ছা লক্ষ্মণ আজি শূন্য মই দেখিছো সকলোতে প্ৰভু শ্ৰী ৰামচন্দ্ৰ দেৱী হে দেৱী তাৰ বাবে আত্মহত্যা নোৱাৰো কৰিব নাই দেৱী কিন্তু লক্ষ্মণ তুমিতো আছিলা মোৰ চিৰ সহোদৰ দেৱী বুজাব নোৱাৰো কিদৰে এৰি যাব মুখে অৰণ্যৰ মাজত অকলে দেৱী স্থিৰ হোৱা দেৱী ভাগ্যৰ লিখন বুলি সহ্য কৰা অসীম ধৈৰ্যৰে ভগৱানে তোমাক কৰিব সহায় দেৱী তোমাৰ দৰে দেউৰ যেন মই জন্মান্তৰে পাওঁ দেৱী
সেই অভাগীৰ আশীৰ্বাদ যদিহে জগতত ফলিয়ায় তেন্তে প্ৰাণ ভৰি সৰু আশীৰ্বাদ ধৰ্মজয় হোৱা চিৰকাল। হে দেৱী ভগ্ন হৃদয়ৰ সেই সেৱা নিবেদিলো তোমাৰ চৰণত। দেৱী দেৱী মই যাওঁ দেৱী। অ দেৱী মই যাওঁ দেৱী মই দেবী উঠা। দেবী কোন তুমি? দিয়া মোক তোমাৰ সত্য পৰিচয়। চিৰ অনাথিনী মই শ্ৰীৰামৰ পত্নী জনক নন্দিনী। জনক নন্দিনী সীতা। উঠা দেৱী। কিন্তু কোন আপুনি? দিলেহি সান্তনা মোকে সংকট কালত। দিয়ক আপোনাৰ মোৰ সত্য পৰিচয়। বাল্মীকি নামে আমাক জানে সৰ্বজনে। জ্ঞান অন্বেষণে হল আমাৰ একমাত্ৰ কৰ্তব্য। আৰু আমি বাস কৰোঁ এই অৰণ্যৰ মাজে। হে ঋষি শ্ৰেষ্ঠ সীতাময় জনম দুখিনী। নেদেখিলো মাতৃ কেনেকুৱা। পিতামোৰ ৰাজৰ্ষিজনক সহ্য বংশৰ শিৰোমণি শ্ৰীৰামৰ পত্নী মই। মোৰ বাবে ধ্বংস হ'ল স্বৰ্ণলংকাপুৰী। তাৰা মণ্ডোদৰী হ'ল পতিহীনা। আজি মিছা অপবাদ শুনি নিজ স্বামীয়ে মোক দিছে বিসৰ্জন। আই নকৰিবা দোষ তুমি। বিধিৰ বিধান নহয় খণ্ডন। বলা আমার আশ্রমে। সুদরাজ্যে দেখিছা শ্যাম ক্ষেত্র, সেয়াই আমার তপবন। নিজ তনয়ার দরে তোমাক করিম পালন। বলাই জীৱনৰ আটাইতকৈ কৰুণ দিনটোতো মোৰ মনত লাগিছে আনন্দ। ঋষি শ্ৰেষ্ঠ বাল্মীকিক পালো মই পিতৃস্বৰূপে। হে পিতা অভাগী Oh
মোৰ লৱণ দৈত্য জানে জানে সকলোৱে দৈত্যৰ ৰসে জন্মিলো দৈত্যৰ কুলত সেয়ে নিজ অধম কোনো ভৱ বুলি হাঁহে মত্যৰ মানৱ আৰু স্বৰ্গৰ দাম্ভিক দেৱতাই আৰু সেই জ্বলন্ত অগ্নিত হিতাহিত প্ৰদান কৰে সেই তপোবনবাসীৰ তপস্বীহঁতে দেৱতা দৰ্প শূন্য কৰিবৰ বাবে জয় কৰিলো ইন্দ্ৰৰ সহিতে ৩৩ কোটি দেৱতাক আৰু কাপুৰুষ ইন্দ্ৰই এই লৱণৰ ভয়ত বনে বনে কৰিছে পলায়ন মত্যৰ মানৱক ধ্বংস কৰাৰ পূৰ্বে